কবিতাৰ শিৰোনামা এৰি অহা স্মৃতি, কবি ঋতুপৰ্ণ চক্ৰৱৰ্তী আৰু আবৃত্তি কৰিছে উপাসনা শৰ্মাই। মৰমৰ তুমি তোমালৈ বুলি, সেই যে বিয়াৰ নিশা ৰাতি, তুমি তোমাৰ বগা চেলোৱাৰটো পিন্ধি, আহ কিমান যে ধুনীয়া লাগিছিল তোমাক। তাতে আকৌ তুমি লৈছিলা দুচকুত কাজল, সেই নিশাই তুমি মোৰ আৰু মই তোমাৰ হৈ পৰিলো। কিন্তু নিয়তিৰো যে চৰম পৰিহা, অষ্টগামী সূৰ্যৰ দৰে যেন লুকাই নোহোৱা হৈ পৰিলা তুমি। বহুত চেষ্টা কৰিও বিচাৰি নাপালো তোমাক, আঁতৰি গলাগৈ তুমি মোক কলুৱাই। সুখী হ'ব পাৰিছানে তুমি? মোৰ প্ৰেমৰ পোহৰ পৰি উজ্বলি উঠা সেই স্মৃতিবোৰ পাহৰিব পাৰিম জানো? এবাৰো মনত পৰা নাইনে? মই কিন্তু সদায় সেই অস্ত আকাশ।